দুবছৰে আপুনি কিমান যন্ত্ৰণাত দিন কটাইছে মালিগাঁও হৈ কৰ্মস্থলী বা অন্য ঠাইলৈ অহা লোকসকললৈ এই প্ৰশ্ন আদাবাৰী পালে মানেই আপোনাৰো সাগৈ টেনচন আৰম্ভ হয় ঘৰৰ পৰা উলাই আহুতেই দুই ঘণ্টা সময় মালিগাঁও দিব লাগিব বুলি আপুনি থিৰাং কৰি আহে নহয় জানো এক ঘণ্টা ডেৰ ঘণ্টা গুচি যায় কিন্তু বাছখন নেযায়হে নেযায় কত যে কিমান লোকে হতাশাত ভুগিবলৈ আৰম্ভ কৰে লোকসকলৰ মুখলৈ চাবই নোৱাৰি মুঠতে খং ৰাগ বেজাৰ হতাশাই দেখিবলৈ পাব আপুনি লোকসকলৰ মুখত কিয়নো মালিগাঁওত এখন নিৰ্মাণ কৰি থকা হৈছে উৰণীয়া সেতু যাৰ বাবে যান জঁটৰ সমস্যাই জ্বলা কলা খুৱাইছে সাধাৰণ জনতাক আপুনি সময়মতে গৈ নাপায় কৰ্মস্থলী সময়মতে গৈ নাপায় চিকিৎসালয় সময়মতে ছাত্ৰ ছাত্ৰীসকলেও গৈ নাপায় বিদ্যালয় মুঠতে সমস্যাই সমস্যা ৰদে বৰষুণে যানজঁট সহ্য কৰি আকৌ কৰ্মস্থলীত লোকৰ সমালোচনা আজি কিয় ইমান দেৰি কৰিলি যেতিয়া এই প্ৰশ্নটো আপোনাক সোধে তেতিয়াই আপোনাৰ কেনে অনুভৱ হয় আপোনাৰ জানো খং নুঠে কিয় নুঠিব এফালে আপুনি কষ্ট কৰি কৰ্মস্থলী পাইছে কিন্তু আপোনাক সুধিছে এনেদৰে কি কৰিব আৰু উপায় নাই কোনে বুজিব আপোনাৰ মনৰ ব্যথা দুখ নকৰিব এইখিনিতে আপোনালোকক জনাওঁ এটি ভাল খবৰ এতিয়াৰে পৰা যানজঁট কমিব মালিগাঁৱত কিয়নো সম্পূৰ্ণ হোৱাৰ দিশে নৱনিৰ্মিত মালিগাঁও উৰণ সেতু দুৰ্গা পূজাত ৰাইজৰ বাবে মুকলি কৰা হ'ব উৰণীয়া সেতুখন টুইটযোগে এই কথা সদৰি কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে 90% সম্পূৰ্ণ হৈছে সেতু নিৰ্মাণৰ কাম মালিগাঁৱৰ পৰা ভূতনাথলৈ 3 কিলোমিটাৰ দৈৰ্ঘৰে হ'ব সেতুখন মানে দলংখন সোনকালে হ'লে ভাল ৰাইজৰ আপোনাৰ মানে পুৰা যানজঁট হয় মানে অফিচ টাইমতো বহুত ভিৰ থাকে মানে মালিগাঁৱৰ পৰা কামাখ্যা যাওঁতে আপোনাৰ 2 ঘণ্টা 2.5 ঘণ্টা লাগি যায় যানজঁটটো সোনকালে হ'লে ভাল হয় ৰাইজৰ কাৰণে হ'লে ভাল হয় সোনকালে মানুহৰ প্ৰব্লেম হৈ আছেতো জাম হৈ আছে ইমান ভালে হ'ব দিয়ক এতিয়া গভৰ্ণমেণ্টে যি কৰিছে আমাৰ ভালৰ কাৰণে কৰি আছে কাম 90% কাম আগবাঢ়িছে 10% বাকী আছে খোজৰ আগতে হ'ব যিয়ে নহওক আৰু নোৱাৰি ধৈৰ্যৰ সীমা পাৰ হৈ গৈছে সাধাৰণ জনতাৰ এতিয়া মাথো সাধাৰণ জনতাই অপেক্ষা কৰিব দুৰ্গা পূজালৈ নিউজ ডেস্ক ৰিপৰ্ট অসম লাইভ 24